সর্বানন্দ সোণোৱাল নে হিমন্ত বিশ্ব শৰ্মা? কাৰ মুখলৈ চাই ভোট দিছিল অসমৰ জনসাধাৰণে? কাক বেছি আস্থা বিশ্বাসত লয় অসমৰ ৰাইজে? কাৰ কাম কৰা পদ্ধতি কেনেকুৱা? ৰাজ্যৰ ৰাজনীতিত অথবা সৰ্বসাধাৰণৰ মাজতো এতিয়া এইবোৰ হৈ পৰিছে বহুমূলীয়া প্ৰশ্ন। বাল্যবিবাহ বিৰোধী অভিযান আৰু উচ্ছেদ অভিযানে ৰাজ্যৰ ৰাজনীতি গৰম কৰি ৰখাৰ সময়তেই প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মাত্ৰ এষাৰ মন্তব্যই যেন আকৌ এজাক ধুমুহাৰহে সৃষ্টি কৰিলে। নিজৰ শাসনকালৰ কথা সোঁৱৰি প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছিল, এটা কথা মনত ৰাখিব, ৰাজনীতিক এইটো পৰ্যায়লৈ নিনিব য'ত নেকি সমাজখন ছিন্ন বিচ্ছিন্ন হয়। ৰাজনীতিক এই পৰ্যায়লৈ আনিব য'ত সমন্বয় দ্বাৰা সমাজ শক্তিশালী হয়। প্ৰাক্তন মুখ্যমন্ত্ৰীজনৰ এই মন্তব্যৰ পিছতেই এতিয়া স্বাভাৱিকতেই প্ৰশ্ন উত্থাপন হৈছে, কাক লক্ষ্য কৰি সোণোৱালে এৰিছিল এই বাক্যবাণ? প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰি অসম জাতীয় পৰিষদৰ যুটীয়া সম্পাদক কাষ্টম বসুমতাৰীয়ে ক'লে, সোণোৱালৰ মুখলৈ চাইহে ৰাইজে বিজেপিক ভোট দিছিল। হিমন্ত বিশ্ব শৰ্মাই এতিয়া অসমত হিটলাৰী শাসন চলাইছে। জাতীয়তাবাদী খিলঞ্জীয়া নেতাক পলিটিক্স কৰি মুখ্যমন্ত্ৰী পদৰ পৰা আঁতৰালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বড়োসকলকো ৰাজনৈতিকভাৱে ধ্বংস কৰি দিছে বুলি হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে এ জে পিৰ নেতাজনে। মুছলমান ঘৰসকলক তেওঁলোকে বুলডোজাৰ চলালে, ইয়াৰ খং ৰাইজে জনগণে আগন্তুক নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাৰ এগেইনষ্টত ইয়াৰ প্ৰতিশোধ আমাৰ জনগণে হিমন্তৰ ওপৰত বিজেপিৰ চৰকাৰৰ ওপৰত ল'ব। আৰু হিমন্ত বিশ্ব শৰ্মাই এজন হিল্লাৰৰ নিচিনা শাসন কৰি আছে অসমক। এনেকুৱা হিল্লাৰ নিচিনা শাসন কৰাটো অসমৰ জনগণে কেতিয়াও নিবিচাৰে। যেতিয়া এছেম্বলি ইলেকশ্যনত আছিলে নহয়, হিমন্ত বিশ্ব শৰ্মাৰ নামত ভোট দিয়া নাই। তাত সৰ্বানন্দ সোণোৱাল আছিলে এজন ইণ্ডিজিনিয়াছ মানুহ, তাৰ নামত অকণমান জনগণে ভাল পায়। আপাৰ আসামৰ মানুহ জাতীয়তাবাদ কৰি অহা বুলি অসমৰ জনগণে সৰ্বানন্দ সোণোৱালৰ নামতহে ভোট দিছিলে। কিন্তু হিমন্ত বিশ্ব শৰ্মায়ে তাৰ নিজৰ পলিটিক্স কৰি কিনে ইণ্ডিজিনিয়াছ মানুহক, ট্ৰাইবেল একজন চেমক আঁতৰাই কিনে নিজে লৈ লৈছে। সেয়েহে এতিয়া বিজেপিৰ ৰাজনৈতিক উত্থান প্ৰতিহত কৰাৰ স্বাৰ্থতেই সকলো বিৰোধী ৰাজনৈতিক দলক ঐক্যবদ্ধ হোৱাৰো আহ্বান জনালে এ জে পিৰ নেতাজনে। আৰু মই যিসকলে বিজেপিৰ লগত আছোঁ ক'ব বিচাৰোঁ, আপোনালোকে ওলাই আহক, আমি একে হৈ বিজেপিৰ বিষয়ে, আমি বিজেপিৰ এগেইনষ্টত আমি চলিম। কোকৰাঝাৰৰ পৰা ধনঞ্জয় নাথৰ ৰিপৰ্ট, টাইম 8।